আজিৰ ৰেচিপিটো হৈছে আপেলৰ হালৱা। আপেলৰ হালৱা বনাবলৈ মই লৈছোঁ দুটা এয়া অলপমান ডাঙৰ সাইজৰ আপেল। এতিয়া এইখিনি মই টুকুৰা কৰি ল'ম। এয়া মই আপেলখিনি ভালদৰে ধুই লৈ টুকুৰা কৰি ল'লোঁ। এতিয়া এইখিনি মই চালি ল'ম। এয়া মই আপেলখিনি ধুনীয়াকৈ চালি ল'লোঁ। এতিয়া মই নেক্সট প্ৰচেছখিনি কৰিম। তাৰ কাৰণে মই গেছটো অন কৰি এখন কেৰাহী ল'লোঁ। গেছটো ল' ফ্লেমত ৰাখি তাতে মই 3 চামুচমান ঘি এড কৰি দিছোঁ। আৰু এই ঘিখিনি অলপমান গলি যাওঁতে মই তাতে দুটা ইলাচি দি দিম। আৰু ইলাচি দুটা অলপমান লৰাই তাতে মই কেইটামান কাজু বাদাম দি দিছোঁ। কাজুকেইটাও মই অলপমান ভাজি ল'ম। এয়া কাজুকেইটা অলপমান লৰাই মেলি ল'লোঁ। এতিয়া মই নেক্সট ইয়াতে চালি থোৱা আপেলখিনি এড কৰি দিছোঁ। আপেলখিনি এতিয়া মই ল' ফ্লেমত ৰাখি আৰু মাজে মাজে মিডিয়াম ফ্লেম কৰি যিমান দেৰি পাৰোঁ ভাজি থাকিম। আপেলখিনি এনেধৰণে কেৰাহীত দি দিয়াৰ কাৰণে ফাৰ্ষ্টতে ৰসখিনি পূৰা ওলাবলৈ ধৰিছে। এনেদৰে ভাজি ভাজি ৰসবোৰ শুকুৱাব লাগিব। আৰু গেছটো মই মাজে মাজে ল' মাজে মাজে মিডিয়াম এনেধৰণে ৰাখি পেলাই এয়া ফ্ৰাই কৰি গৈছোঁ। প্ৰায় আধা ঘণ্টামান সময় লাগিব। এইখিনি বনাওঁতে অলপমান সময় লাগে। আৰু এয়া এনেধৰণে অলপ দেৰি মূৰে মূৰে লৰাই মই ঢাকি দিয়া নাই। একেবাৰে নঢকাকৈ এনেধৰণে ৰাখিয়ে লৰাই আছোঁ। মাজে মাজে ল' ফ্লেমত ৰাখিছোঁ, মাজে মাজে মিডিয়ামত ৰাখিছোঁ। তেনেধৰণে এনেকুৱাতে মই এড কৰিম চেনিখিনি। চেনি মই বেছি এটা নিদিওঁ, আপেলকেইটা বিৰাট ধুনীয়া মিঠা। সেইকাৰণে মই মাত্ৰ 3 চামুচ চেনি ইয়াতে এড কৰিছোঁ। আৰু তেনেকৈ মিঠাটো যোনে যেনেকৈ ভাল পায় ল'ব পাৰে। মই ঘৰত খোৱাৰ কাৰণে অলপ কম মিঠা এড কৰিছোঁ। আপোনালোকে যদি মিঠা বেছিকৈ ভাল পায় সেইমতে দি ল'ব পাৰিব। এয়া 3 চামুচ চেনি দি এতিয়া আকৌ এইখিনি আগৰ ধৰণে লৰাই থাকিব লাগিব। মাজে মাজে মই মিডিয়াম দিছোঁ গেছটো, মাজে মাজে ল' কৰিছোঁ এনেধৰণে। এনেধৰণে 10 মিনিটমান সময় ভাজি ভাজি এয়া লাহে লাহে আপেলৰ ৰসখিনি শুকাবলৈ ধৰিছে আৰু কোৱান্টিটিটোও কম হৈ আহিছে। আৰু শুকুৱাব লাগিব, আৰু অলপ দেৰি এনেধৰণে ভাজি থাকিব লাগিব। এয়া ৰসখিনি শুকাই পেলাই হালোৱা প্ৰায় ৰেডি হ'লে মই এতিয়া গেছটো অফ কৰিম আৰু ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত পৰিৱেশন কৰিম। খাবলৈ ভাল হৈছিল। একেবাৰে বেছি এটা মিঠাও হোৱা নাই আৰু একেবাৰে কমো হোৱা নাই। খাই মোৰ ভাল লাগিলে। ঘৰতো চবেই ভাল হৈছে বুলিয়ে কৈছিলে। আপোনালোকেও যদি ট্ৰাই কৰা নাই এনেধৰণে চাব পাৰে, বনাই ভাল লাগে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু মোৰ চেনেলটো যদি ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব। তেতিয়া মই আগলৈ ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাব। আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে।